Hello guys, welcome to my YouTube channel Learn with Nayanmoni. যেতিয়া ইউটিউবত আমি কিছুমান ভিডিওস আপলোড দিও নিজৰ চেনেলৰ পৰা তেতিয়া আমি বিচাৰো যে আমাৰ ভিডিওছবোৰ খুব সোনকালে গ্ৰো কৰক খুব সোনকালে ভিউজ বাঢ়ক তো তাৰে কাৰণে এটা বস্তু দৰকাৰ হয় ইউটিউব ট্যাগস এই ট্যাগসবোৰ হল যেটো আমি টপিক লৈ ভিডিও বনাইছো সেই টপিকটো ৰিলেটেড যিবোৰ ভাইৰেল ট্যাগস আছে সেই ট্যাগসবোৰ আমি সেই ভিডিওটোত এড কৰিব লাগে যেতিয়া ভিডিওটো আমি আপলোড দিও এতিয়া কথাটো হল সেই ভাইৰেল ট্যাগসবোৰ আমি পাম কৰ পৰা কাৰণ সেইবোৰ আমি যেতিয়া নিজে সাৰ্চ কৰি টাইপ কৰিম কিবা কৰিম সেইবোৰ প্ৰপাৰ ট্যাগ হিচাপে নলবও পাৰে ইউটিউব সাৰ্চত নাহিবও পাৰে তেতিয়া আমি আমাৰ ভিডিওটোৰ কাৰণে ভাইৰেল ট্যাগসবোৰ কৰ পৰা পাম তো এই ভিডিওটোত আমি সেই বিষয়ে জানিম সে সাপোজ মই এটা ভিডিও যিকোনো এটা ভিডিও মই ললো ভিডিওটো মই আপলোড কৰিলো ক্ৰিয়েটত গৈ আপলোড ভিডিওত গৈ আপলোড কৰিলো হৈ আছে দেন তাৰ পিছত মই মোৰ টাইটেলটো মই লিখি ললো যে মই এটা ড্ৰোন ক্লিপ এটা মই আপলোড কৰিছো ড্ৰোন ক্লিপটো মানে খুব সোনকালে ভিউজ হওক পাৰো মানে চাওক সো মই এটো লিখিলো টাইটেলটো মই লিখিলো ব্ৰহ্মপুত্ৰ ড্ৰোন ভিউ ঠিক আছে যেটো ব্ৰহ্মপুত্ৰ ড্ৰোন ক্লিপ হয় তো মই নিজে লোৱা আছিল ড্ৰোন ক্লিপ হয় সো মই এটো দি দিলো তাছত মই এটোৰ ৰিলেটেড থাম্বনেইল এটা মই ইয়াতে বনাব লাগিব থাম্বনেইল যেটো মই অলৰেডি এটা বনোৱা নাই নৰমাল এটা মই গুগলৰ পৰা এটা যিকোনো এটা থাম্বনেইল লৈ লৈছো ফৰ ৰেফাৰেন্স আৰু আপোনাক দেখাবৰ কাৰণে সো মই ইয়াৰে এটা যিকোনো এটা থাম্বনেইল এটা মই লৈ লৈছো YouTube thumbnail বুলি আছে thumbnailটো মই সেভ কৰি লৈছো দেন মই হেতু ইয়াতে আপলোড কৰি দিম ওকে thumbnailটো মই আপলোড কৰি দিলো তাৰ পিছত মই তললৈকে আহিম তলত আহি মই এই সেটিংসবোৰ ইয়াতে মেইন অপচন থাকে ট্যাগস এই ট্যাগসবোৰ মোৰ অলৰেডি কিবা এটা সিলেক্ট হৈ আছিল বেলেগ ভিডিওৰ তো ডিলিট কৰি দিলো মই এখিনি এতিয়া মোৰ ইয়াতে vidIQ বুলি এটা এপ্লিকেশন ইনষ্টল হৈ আছে হয়তো মই সেই vidIQত গৈ keyword inspectorত গৈ মই ট্যাগসবোৰ সাৰ্চ কৰিব পাৰো মোৰ ভিডিওটো ৰিলেটেড যি ট্যাগস মই ভাবো যে ভাইৰেল মানে ট্ৰেন্ডিং ট্যাগস কিছুমান আছে যেন ধৰক ড্ৰোন ভিউ মোৰ ভিডিওটো হেতু ৰিলেটেড ড্ৰোন ভিউ তেতিয়া মই পাই গলো ট্যাগস ড্ৰোন ভিউত মোটামুটি 29 স্কোৰ আছে দেন ড্ৰোন ভিউ HD 36 স্কোৰ আছে তো হেনেকে মই এড কৰিব পাৰো এটা গৈ ঠিক আছে হেতু নকৰি মই এটা অপচন এটা বিচাৰি পাইছো হেতু নকৰি মই যাব পাৰো গৈ পিনে মই এটা টাইপ কৰলো rapidtags.io এটো হৈছে ওয়েবসাইটটো rapid.tags.io যোনটো ফাৰ্স্ট লিংক আহিব rapid মই এটো লিংকটো তলত দি দিম ডেসক্ৰিপচনত যোনটো ফাৰ্স্ট লিংক আহিব তাতে মই কি কৰিম মোৰ যোনটো ভিডিওৰ টাইটেল আছে সেই টাইটেলটো মই ইয়াত টাইপ কৰি দিম টাইটেলটো মই টাইপ কৰিলো দেন মই এটা সাৰ্চ বাটন ক্লিক কৰিম সাৰ্চত ক্লিক কৰাৰ লগে লগে মোৰ ভিডিওটো ৰিলেটেড যিমান ভাইৰেল সাৰ্চৰ মানে ট্যাগস আছে যিবোৰ নৰমালি সাৰ্চ কৰিব পাৰে মানুহে হেতু ৰিলেটেড মোৰ ভিডিওটো ৰিলেটেড গোটেইখিনি ইয়াত আহি গল একদম সিম্পল ধুনিয়াকে মই ইয়াৰ পৰা কপি কৰিলো দেন মই গলো মোৰ চেনেলত তাতে গৈ মই ইয়াতে ক্লিক কৰি ৰাইট ক্লিক কৰি মই ইয়াতে বস্তুবোৰ পেস্ট কৰি দিলো এটা মোৰ গোটেই ট্যাগসবোৰ পেস্ট হৈ গল ঠিক আছে তো যিখিনি মোৰ ভাইৰেল ট্যাগস আছে মোৰ ভিডিও ৰিলেটেড যি ট্যাগস ইয়াত দৰকাৰ হৈছে যে ব্ৰহ্মপুত্ৰৰ ড্ৰোন ভিউ কিবা কিবি যিমান যি দৰকাৰ হৈছে এতিয়া মই আৰু এটা ট্যাগস কিছুমান দিব পাৰো যে মোৰ ফুটেজটো সিনেমেটিক ড্ৰোন ফুটেজ হয় তো ড্ৰোন সিনেমেটিক বুলি মই লিখি সাৰ্চ কৰিলো তাছত ইয়াতে সিনেমেটিক ড্ৰোন ৰিলেটেড যিমান ট্যাগস আছে আহি গল তো মই এটো কপি কৰিলো ইয়াতে গৈ মই মোৰ কপি কৰাখিনি পেস্ট কৰিলো পেস্ট কৰি ইয়াত দেখুৱালে যে 500ৰ ওপৰ হৈ গৈছে 500ৰ ওপৰৰ ট্যাগ দিব নোৱাৰো আমি সো মই কেটামান ডিলিট কৰি দিলো তো ইয়াতে মোৰ ধুনিয়াকে 500ৰ ভিতৰত হৈ গল তাছত মই তলত গলো ধুনিয়াকে মোৰ মেইন বস্তু এটোই আছিল ট্যাগটো তাছত মই ল্যাঙ্গুৱেজটো সিলেক্ট কৰিলো মোৰ যেটো চেনেলটো এছএমএছ হয় অসমীয়া ল্যাঙ্গুৱেজ সিলেক্ট কৰিলো তাছত বাকিখিনি তেনেকৈ ঠিকই আছে দেন মই নেক্সট কৰিলো তো মই এটা vidIQৰ মোক এটা SEO স্কোৰ এটা দেখুৱাই আউট অফ 50 মোৰ কিমানটা SEO ক্লিয়াৰ হৈ আছে আউট অফ 50 তো মই দেখিলো যে 33.6 হৈ আছে এতিয়া মই কি কৰিম মই আকৌ ব্যাক কৰিলো ব্যাক কৰি মই যোনটো ফাৰ্স্ট পেজ আছিল তাতে গলো মই ডিটেইলত এতিয়া মই কি কৰিম ইয়াতে এই ট্যাগস যিখিনি মই আগৰ টাইটেলটো যিখিনি মই ট্যাগস লৈছিলো মানে ইয়াৰ পৰা ৰেপিড ট্যাগসৰ পৰা সেই ট্যাগসখিনি মই আকৌ ইয়াতে উলিয়াই ললো লৈ মই এতিয়া এখিনি কপি কৰি মই এখিনি ডেসক্ৰিপচনত পেস্ট কৰিম সেম ট্যাগস ডেসক্ৰিপচনত মই এখিনি পেস্ট কৰিম তাৰ পিছত ডেসক্ৰিপচনৰ পৰা মই এন্টাৰ মানি ডেসক্ৰিপচন তলত আনি দিম আনি মই যোনটো টাইটেল ভিডিও আছে ভিডিওৰ যোনটো টাইটেল সেই টাইটেলটো মই ডেসক্ৰিপচনত আকৌ এবাৰ দিম এটো এটা সাৰ্চৰ মানে ইউটিউব সাৰ্চত নিজৰ ভিডিওছবোৰ ৰেংক কৰোৱা এটো এটা SEO হয় এটো এটা টেকনিক হয় সো এটো দেখিলে মোৰ SEO 50 আউট অফ 50 হৈ গল লগে
ঠিক আছে মই নেক্সট মাৰিম এতিয়া তারপরে আৰু এটা বস্তু চাব পাৰো মই মোৰ টাইটেলটো মই নিজে ইউটিউবত সার্চ কৰি চাব পাৰো যে কিমান নম্বৰত আহিছে মোৰ ভিডিওটো আপলোড হোৱাৰ পিছত তো মই দেখিলো যে ব্ৰহ্মপুত্ৰ ড্ৰোন ভিউ বুলি মাৰিলে সেকেন্ড নম্বৰত মোৰ ভিডিওটো আহিব ইউটিউবত তো এটা খুবই ভাল এসইও ক্র্যাক হৈছে মানে মোৰ এই ভিডিওটোৰ এন্ডত মই যদি মোৰ ভিউয়াৰ্স খিনিক বেলেগ দুটা ভিডিও দেখাব বিচাৰো কাৰণ এটো এন্ড স্ক্রিন বুলি কয় আৰু এন্ড স্ক্রিনটো দিয়াটো খুবই জৰুৰী হয় যাতে আপোনাৰ বেলেগ ভিডিও কেটাৰো যাতে ভিউজ বাঢ়ক তো মই এটা এন্ড ভিউ সিলেক্ট কৰিলো মই দুটা উইন্ডো সিলেক্ট কৰিলো ফার্স্ট উইন্ডোত ক্লিক কৰিলো মই এটা স্পেসিফিক ভিডিও এটা মই তাত দেখাব বিচাৰো যাতে এন্ডত মোৰ ভিডিওটো শো হৈ যায় তো মই চুজ কৰিম এইটো এটা এন্ড দেন নেক্সট ভিডিওটোত মই চুজ কৰিম এইটো এটা তো দুটা ভিডিও এই ভিডিওটোৰ এন্ডত এই দুখন উইন্ডো আহি যাব ক্লিক কৰিলে মানুহে লগে লগে এই ভিডিওটো চাব পাৰিব প্ৰত্যেকটা ভিডিওতে এন্ড স্ক্রিনটো দিব লাগে দেন মই নেক্সট মাৰিলো গোটেইখিনি মোৰ এসইও 50 আউট অফ 50 হৈ গৈছে ক্লিয়াৰ হৈ গৈছে নো কপিৰাইট ইস্যু দেখুৱাই আছে চেক হৈ গৈছে একো প্ৰবলেম নাই এটা মই নেক্সট মাৰিলো মোৰ থাম্বনেল ৰেডি হৈ গৈছে পাবলিক কৰি দিলো দেন মই এটা পাবলিশ কৰি দিলো সো এনেকে আমি ইউটিউবত ভিডিও আপলোড দিব পাৰো এসইও ক্লিয়াৰ কৰি কিনে উইথ proper viral tags আমি যেটো ভিডিও ইউজ কৰো জি ভিডিওটোৰ টাইটেল হয় সেই টাইটেল হিচাপত কি ট্যাগস লগা হয় সেই ট্যাগস খিনি আমি উলিয়াই লব পাৰো এই ৰেপিড ট্যাগসৰ জৰিয়তে তো এই ওয়েবসাইটটো মনত ৰাখিব আপোনালোকে মই লিংকটো তলত দি দিছো rapidtags.io সো আজিৰ ভিডিওটো ইমানে আছিল আশা কৰো ভিডিওটো ভাল পাইছে আপোনালোকে আজি একচুয়ালি মই নিজে উলোৱা নাই ভিডিওটোত কাৰণ সৰু এটা ইনফৰমেশন আছিল সেই কাৰণে মই এটো ভয়েস ওভাৰতে মই ভিডিওটো বনাই দিছো পুনৰ লগ পাম নেক্সট ভিডিওত টিল দেন বাই বাই